আছে কন্ট্রো ফিডব্যাক বর্ণনা পড়লে তোমাক স্বাগতম জানাইছো। তোমাৰ লগত পৰিচয় কৰা স্নেহধৰণ তোমাকো স্বাগতম জানাইছো। নমস্কাৰ সকলো অসমবাসী ৰাইজক আৰু ডিভাইচ 365ৰ আপোনাক সকলো কৰ্মকৰ্তাসকলক আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ তোমাৰ থাকিল। প্ৰথম আৰম্ভণিতে কি শুনাবা? আৰম্ভণিতে জয়ন্ত হাজৰিকাৰ গীতে মোৰ খুব প্ৰিয় হাৰ পাওঁ মই। ঠগরে নয়ন কি
মই হিন্দী গীত এটা আৰু শুনাই দিছোঁ।